কলিয়াবৰ চাহ বাগিচাত দুটাকৈ ঢেকীয়া পতীয়া বাঘৰ সন্ত্ৰাসৰ মাজতে কিন্তু এতিয়া দুটাকৈ বনৰীয়া মহো অৱস্থান কৰা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত মই কলিয়াবৰ চাহ বাগিচাৰ নগাপথাৰ এলেকাত আছে আৰু মই দেখুৱাম এই মুহূৰ্তত এই নগাপথাৰ এলেকাক কাষৰে চাহ বাগিচাত দুটাকৈ বনৰীয়া মহে অৱস্থান কৰি আছে আৰু এইটো আজি নহয় বিগত প্ৰায় দুমাহ ধৰি এই মহ দুটাই কিন্তু এই চাহ বাগিচাৰ ৰাতি কাষৰে কামাখ্যা সংৰক্ষিত বনাঞ্চল যি পাহাৰ আছে পাহাৰৰ ৰাতি দাঁতি কাষৰীয়া অঞ্চলটোত বিচৰণ কৰি আছে ইফালে দুটাকৈ ঢেকীয়া পতীয়া বাঘে এক প্ৰকাৰ সন্ত্ৰাস সৃষ্টি কৰিছে মানুহৰ পোহনীয়া গোধন নিধন কৰিছে বাগিচাত শ্ৰমিকক কাম কৰাত ব্যাঘাত জন্মাইছে তাৰ সমান্তৰালকৈ এই দুটা বনৰীয়া মহেও কিন্তু ইয়াত কাম কৰা শ্ৰমিকক কিন্তু কাম কৰাত ব্যাঘাত জন্মাইছে আৰু দেখা গৈছে বিগত কিছুদিন ধৰি যি কামাখ্যা বা কামাখ্যা গাঁৱৰ পৰা কামাখ্যা মন্দিৰ সংযোগী যি পথ আছে পথৰ কাষতে কিন্তু এই মহ দুটাই অৱস্থান কৰি আছে আৰু এক প্ৰকাৰ মানুহে ভয় খাই আছে যিহেতু বাগিচাত চাহপাত চাহ চাহপাত তুলিবলৈ অহা মহিলাসকলে কিন্তু এই মহকেইটা থকাৰ বাবে কিছু কাম কৰাত অসুবিধা পাইছে কিন্তু এই মহকেইটা মাজে সময়ে পাহাৰলৈ গুচি যায় কিন্তু প্ৰায়ে এই এই যি চাহ বাগিচাৰ মাজত বিচৰণকৈ কিন্তু এই মহকেইটা ইয়াৰ পৰা খেদি পঠিয়াবলৈ বন বিভাগে ব্যৱস্থা এই মুহূৰ্তলৈকে লোৱা নাই আৰু প্ৰায় দুমাহ ধৰি এই এলেকাতে কিন্তু এই মহকেইটাই বিচৰণ কৰি আছে তাৰ সমান্তৰালকৈ কিন্তু এই অঞ্চলটোত বাঘেও কিন্তু বিচৰণ কৰিছে বাঘ থকাক লৈ মানুহে শংকাত ভুগিছে বাগিচাত কাম কৰিবলৈ ভয় কৰিছে আৰু তাৰ মাজতে কাম কৰিবলগীয়া হৈছে কিন্তু বন বিভাগে বাঘ পিঞ্জাৱদ্ধ কৰিবলৈ এই মুঠলৈ সক্ষম হয় তাৰ সমান্তৰালকৈ দুটাকৈ বনৰীয়া মহ এই এলেকাত বিচৰণ কৰাৰ ফলত আতংকিত হৈছে শ্ৰমিক এই যি যিকেইটা মহ আছে যিহেতু ইয়াত শ্ৰমিক আছে আমাৰ লগত শ্ৰমিকৰ আমি কিছু কথা জানিবলৈ চেষ্টা কৰিম এই যিকেইটা মহ ইয়াত আছে

আৰু মানে ওলাই থাকিলে আৰু কাম কৰা অৱস্থাত আৰু লগতে বাঘো আছে বাঘো আছে বাঘেতো গৰু ছাগলী মাৰিয়ে আছে বাঘ বাঘৰ আক্ৰমণৰ সন্মুখীন হৈছে নেকি কোনোবা আমাৰ ইয়াত কাম কৰা বাগিচাত কাম কৰা মানুহ আক্ৰমণ মানে কৰা নাই কিন্তু সন্মুখীন হৈছে সন্মুখীন হৈছে কিন্তু মানে আৰু কাকো আৰু দেখা যায় ৰাস্তাটো মানে মানুহ বহুত ঘূৰি ফুৰে

অঁ নিশ্চয়কৈ দুটাকৈ বনৰীয়া মহ ইয়াত আছে আমি পুনৰ সেই দৃশ্য দেখুৱাম এয়া চাহ বাগিচাৰ মাজত এই মুহূৰ্তত অৱস্থান কৰি আছে আৰু সমান্তৰালকৈ বাঘেও এই চাহ বাগিচাত বিচৰণ কৰি আছে আৰু বাঘ লগতে মহ এই বন্য জন্তুৰ বিচৰণে এতিয়া কিন্তু এই বাগিচাত কাম কৰা শ্ৰমিকক কিন্তু কাম কাম কৰাত ব্যাঘত জন্মাইছে ভয় কৰিছে কাম কৰিবলৈ যিকোনো মুহূৰ্তত বাঘ ওলাই আহে যিকোনো মুহূৰ্তত মহে বিচৰণ কৰি আছে আৰু যি বাগিচাৰ মাজেৰে যি পথ আছে কামাখ্যা গাঁৱৰ পৰা শিলহঁতৰ কামাখ্যা দেৱালয় সংযোগী যি পথ আছে এই পথটোত নিষেধাজ্ঞা জাৰি কৰিছে প্ৰশাসনে বিয়লি চাৰি বজাৰ পৰা পৰৱৰ্তী দিনৰ ন বজালৈ মানুহৰ যাতায়াত বন্ধ কৰিছে কিন্তু তাৰ মাজতো দেখা গৈছে বিয়লি চাৰি বজাৰ পিছতো একাংশ লোকে কিন্তু যান বাহন লৈ এই পথৰে যাতায়াত অব্যাহত ৰাখিছে আৰু এই বাগিচা যিকোনো স্থানত ৰৈ এই সুন্দৰ পৰিৱেশ যি প্ৰাকৃতিক পৰিৱেশৰ মাজত তেওঁলোকে ফটো তোলাও পৰিলক্ষিত হৈছে কিন্তু এই লোকসকলক কিন্তু এই পথটোৰে বাধা অহাত বাধা দিয়া কিন্তু পৰিলক্ষিত হোৱা নাই প্ৰশাসনে যেনেধৰণৰ ব্যৱস্থা ল'ব লাগে তেওঁলোকে পথৰ দুই মূৰত পথ বন্ধৰ ফলক আৰি দিছে হয় কিন্তু সেই ফলক থকাৰ পিছতো একাংশই কিন্তু এই পথৰে আহি আছে কিন্তু সেয়া ৰোধ কৰিবলৈ ইয়াত কোনো বনকৰ্মীৰ ইয়াত টহল দি নাথাকে বা আৰক্ষী লোক মোতায়ন কৰা হোৱা নাই যাৰ ফলত এক বিপদজনক কথা সংঘটিত হৈ আছে এই চাহ বাগিচা মাজত যিকোনো মুহূৰ্তই কিন্তু বাঘৰ আক্ৰমণৰ সন্মুখীনো হ'ব পাৰে এই পথৰ যাতায়াত কৰা লোক বা এই বনৰীয়া মহ বনৰীয়া মহকেইটাৰ কিন্তু আক্ৰমণৰ সন্মুখীন হ'ব লাগে আৰু তাৰ পূৰ্বে কিন্তু প্ৰশাসনে ব্যৱস্থা ল'ব লাগে এই পথটোৰে যাতে কোনো লোক আহিব নোৱাৰে তাৰ বাবে পথটোৰ দৈ মূৰত আরক্ষী লোক মোতায়েন কইবলা আরক্ষী লোক মোতায়েন করিম বলি আরক্ষে জনায়েছিল তাৰ পিছত কোনো কোনো আরক্ষী লোক মোতায়েন কৰা নাই বন কৰ্মীও কিন্তু মহগীটাকে দিবলৈ চেষ্টা কৰা নাই ইফালে বাঘও কিন্তু পিঞ্জাবদ্ধ কৰিবলৈ সক্ষম নাই বন বিভাগ আপুনি বিছৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআর কোড গুগল প্লে স্টোৰত পাব এই নিউজ এইটিন এপ